আজি পবিত্র মেডামেফির পবিত্র দিনট সমূহ অসমবাসী রাইজলৈ শুভেচ্ছা জ্ঞাপন করছো। আর আজি দিনট আমি ফ্রাটা লং আমার পূর্বপুরুষসকলৰ পৰা আশীর্বাদ বিচাৰিছো, তেখেতসকলে যাতে আমাক দেশ জাতি সমাজৰ কাম কৰি যাবৰ কাৰণে তেওঁলোকে আশীর্বাদ প্ৰদান কৰে। আজি অসমত ঘটি থকা যিখিনি অসুয়া অপ্ৰীতিসমূহ নাশ হৈ যাতে এটা সুন্দর পরিবেশ সৃষ্টি হয় তাৰ কাৰণে আজি দিনট আমি ফ্রাটা আলংৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছো। অসমীয়া গহনাৰ প্ৰতি মোৰ আছে বিৰাটেই দুৰ্বলতা, কিন্তু পছন্দৰ গহনা বিচাৰি দোকানে দোকানে ঘূৰি ফুৰিবলৈ সময়ৰ অভাৱ। সেয়েহে মই আহিছো সুঞ্জৰী জুৱেলাৰীলৈ। ঢোলবিৰি, জোনবিৰি, দুগদুগিকে আদি কৰি বিভিন্ন পৰম্পৰাগত অসমীয়া গহনাৰ লগতে ইয়াত পাব বিশুদ্ধ সোণৰ অসমীয়া গহনা। দেখুৱাব নেকি? সুন্দৰ কাপোৰযোৰৰ লগত দুপদ ধুনীয়া অসমীয়া গহনা পিন্ধি নিজকে সজাই ওলাই যাবলৈ এতিয়া আৰু চিন্তা কৰাৰ প্ৰয়োজন নাই, কাৰণ ৰূপৰ ওপৰত সোণৰ কাম কৰা অসমীয়া গহনাৰ লগতে খাটি সোণেৰে তৈয়াৰী অসমীয়া গহনা এতিয়া পাব আপোনাৰ নিচেই ওচৰতে। আজি আহক যোৰহাটৰ সুঞ্জনী জুৱেলাৰীলৈ। সুঞ্জনী জুৱেলাৰী BIS হলমাৰ্ক যুক্ত তথা অসমীয়া গহনাৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান, এটি ৰোড তৰাজান, যোৰহাট। এখন উন্নত মানদণ্ডৰ বস্ত্ৰৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান ছিলেকশ্যন, পুৰুষ, মহিলা, শিশু সকলোৰে সাজ পোছাক ইয়াত উপলব্ধ। আমাৰ এই প্ৰতিষ্ঠানত প্ৰতিটো সামগ্ৰীতেই 20-30% মূল্যত ৰেহাই পাব। গতিকে পলম নকৰি আজিয়েই আহক আৰু ক্ৰয় কৰক আপোনাৰ মন পচন্দৰ বস্ত্ৰ। আমাৰ ঠিকনা ছিলেকশ্যন, অল বালিবাদ, যোৰহাট। যোৰহাটৰ এখন নিৰ্ভৰযোগ্য ঔষধ প্ৰতিষ্ঠান দীপালী মেডিকেল, ইয়াত বিভিন্ন ৰোগৰ ঔষধ উপলব্ধ। তদুপৰি বিভিন্ন বিভাগৰ অভিজ্ঞ চিকিৎসকৰ দ্বাৰা চিকিৎসা প্ৰদানৰ ব্যৱস্থা। পুৱা 9 বজাৰ পৰা নিশা 12 বজালৈকে আমি আপোনাৰ সেৱাত ব্ৰতী। আমাৰ ঠিকনা এটি ৰোড যোৰহাট, অপজিট আসাম পেট্রোল পাম্প, যোগাযোগ 9435090042। ডিব্ৰুগড় বাসীৰ বাবে সুখবৰ। বিভিন্ন কাৰিকৰী বিষয়ৰ তথা নার্সিং বিষয়ৰ সংযোজনেৰে 2021 বৰ্ষত ডিব্ৰুগড়ৰ মিলন নগৰত স্থাপিত কৰা হৈছিল আসাম পেৰামেডিকেল এণ্ড নার্সিং ইনষ্টিটিউট। ইচ্ছুক ছাত্র ছাত্রীয়ে নির্বাচিত কৰা বিষয়সমূহ উন্নত মানৰ পাঠদানৰ ব্যৱস্থা কৰা হৈছে এইখন শিক্ষানুষ্ঠানত। সময় সাপেক্ষে এই শিক্ষানুষ্ঠানখনত আমন্ত্ৰিত বিশেষজ্ঞৰ দ্বাৰা পাঠদান দিয়াৰ লগতে অনলাইন পাঠদানৰো ব্যৱস্থা আছে। আমাৰ পেৰামেডিকেল পাঠ্যক্ৰমসমূহ হৈছে DMLT 2 বছৰ, BMLT 3 বছৰ, BSc MLT 3 বছৰ, নার্সিং এসিস্টেন্ট 1 বছৰ, নার্সিং সুপারভাইজার 1 বছৰ, ডিপ্লোমা ইন ফিজিওথেরাপি টেকনিশিয়ান 2 বছৰ, লগতে ইয়াত বিনামূলীয়াকৈ তথা অতি কম মাচুলত কম্পিউটার বিষয়ক শিক্ষারও ব্যবস্থা করা হয়েছে।